Hey guys, Namaskar. আপোনালোকে হয়তো মোক চিনি পাইছে মোৰ নাম অসীমজ্যোতি বৰুৱা আৰু মোৰ এটি ইউটিউব চেনেল আছে আমাৰ আসামিজ কালচাৰৰ ওপৰত চ' আজি মই বেচিকেলি এটা ভিডিঅ' বনাব লৈছোঁ আৰু আজি ভিডিঅ'টোত আপোনাৰ মানে কোনো ধৰণৰ মই তেনেদৰে তবলা খোল নেগেৰা ঢোল একো নবজাওঁ তাত আপোনাক মানে মই জাষ্ট আপোনালোকক আজি এটা দুটা বস্তু ক'ম প্ৰথম বস্তুটো হৈছে মই ইউটিউবটো কিয় খুলিছিলোঁ এজন অসমীয়া হয় ইউটিউবটো চলাই গৈছোঁ ইউটিউবটো কিয় খুলিছিলোঁ কি কাৰণ আছিল আৰু লগতে ইউটিউব চেনেলটো চলাবলৈ কিমান কষ্ট হয় কেনেদৰে চলোৱা হয় আপোনালোকক মই সেইটো বস্তু আজি দেখাম মানে ক'ম এই ভিডিঅ'টো চ' আজি মই এটা ভিডিঅ'টো ষ্টাৰ্ট কৰিব লৈছোঁ প্ৰথমতে ক'ব বিচাৰিছোঁ মই ইউটিউব কিয় খুলিছিলোঁ চ' মই কিছুমান অঞ্চলত গৈছোঁ কিছুমান সমাজ পাইছোঁ যোনখিনি সমাজত ধৰি লওক আপোনাৰ মানে বিহুক লৈ ধাৰণাটো বহুত বেলেগ ধৰণৰ তেওঁলোকৰ ঠিক আছে চ' সেইটো ক্ষেত্ৰত মই আপোনালোকক কথা কেইটামান ক'ব বিচাৰিছোঁ মই এখন সমাজত আছিলোঁ এটা সময়ত যেতিয়া মই ইউটিউব চেনেলটো খোলা নাছিলোঁ তাত মানে কি হৈছিলে আপোনাৰ বিহুটোক লৈ তেওঁলোকৰ মানে আপোনাৰ ধাৰণা সম্পূৰ্ণ বেলেগ তেওঁলোকে কি কৰিছিলে যেতিয়া সন্ধিয়া হৈছিল বিহুৰ সময়ত মই বিহু ক'বলৈ মাতিছিলোঁ কেইজনমানক মই তেনেকৈ এটা কৈ দিব নোৱাৰোঁ মানে কিন্তু মানে মাতিছিলোঁ কিছুমান মানুহক তেওঁলোক আহিছিল বিহু কৰিম বুলি আৰু তেওঁলোকৰ মানে সাজ পোছাকটো বহুত বেলেগ আছে গম পাইছে মই কি ক'ব বিচাৰিছোঁ জিন্স পেণ্ট পিন্ধি আহিছে মদ খাই আহিছে নিচা হৈ আহিছে বিহু কৰিবলৈ বিহু গাম বুলি সন্ধিয়া চ' তেনে ক্ষেত্ৰত মোৰ বহুত দুখ লাগিল বুজিছে চাগে কি কাৰণে দুখ লাগিছে যোনখিনিয়ে মোক দেখিছে এটা ইউটিউবত মই ভিডিঅ' বনাই গৈছোঁ চ' মোৰ যথেষ্ট দুখ লাগিছিল যে এনেকুৱাও মানে মানুহ এতিয়াও আছে যে বিহু বুলি ক'লে ৰাতি মানে অকল মদ খাই পিনে জিন্স পেণ্ট পিন্ধি একদম মানে বেলেগ এটা মস্কুল হৈ বেলেগ এখন দুনিয়াত গৈ পিনে তেওঁলোকে মানে বিহু কৰে নাচ গান কৰে এটা ঢোল লৈ পিনে চ' সেইটো বিহু নহয় মানে চ' মই তেনেকুৱা এটা পৰিৱেশ পাই গ'লোঁ পাই পিনে মোৰ যথেষ্ট দুখ লাগিলে কিয়নো আমাৰ অসমত তেনেকুৱা হ'ব নালাগে অসমত আমি অসমীয়া হয় অসমীয়া আমি বিহুটো জানিব লাগে আমি বিহুটো কৰিব লাগে ভালদৰে কৰিব লাগে যেনেদৰে কৰে মানুহে আমাৰ আগৰ দিনৰ মানুহে কৰি আহিছিলে চ' সেইটো প্ৰতি লক্ষ্য ৰাখি মোৰ সেইদিনা বহুত দুখ লাগিলে যে এনেকৈ মানুহখিনিয়ে যে বিহুটো চলাই গৈ আছে বিহু কৰি গৈ আছে ফূৰ্তি কৰিছে এইটো ফূৰ্তি নহয় এইটো বিহুটোক আপোনাৰ মানে ককধনে কৰা হৈছে আপোনাক ইনচাল্ট কৰা হৈছে চ' সেইটো প্ৰতি লক্ষ্য ৰাখি মই তাৰ নেক্সট দিনা কান্দিলোঁ যথেষ্ট দুখো লাগিলে যে এনেকুৱা কিয় হৈছে মানে চ' সেইটো প্ৰতি লক্ষ্য ৰাখি মই কি কৰিলোঁ এটা মানে মেছেজ দিব বিচাৰিলোঁ আমাৰ অসমীয়া সমাজক আমাৰ অসমবাসীক যে বিহুটো আপোনালোকে ৰেচপেক্ট কৰক বিহুটো আপোনালোকে শিকক বিহুটো আপোনালোকে কৰক বাকী জনগোষ্ঠীখিনি মই কৰিব পৰাগৈ নাই বাট আমাৰ অসমীয়া জনগোষ্ঠীৰ যোনটো বিহু বিহুটোৰ ওপৰত মই অলপ কাম কৰি যাব বিচাৰিলোঁ কাম কৰিম বুলি ভাবিলোঁ যাতে মেছেজ এটা দিব পাৰোঁ সেই প্ৰতি লক্ষ্য ৰাখিয়ে মই মোৰ ইউটিউব চেনেলটো খুলিলোঁ আৰু ইউটিউব চেনেলৰ ওপৰত মই এতিয়া কাম কৰি গৈ আছোঁ চ' তাৰপিছত মই ষ্টাৰ্ট কৰিলোঁ মই ইউটিউবত ভিডিঅ' দিবলৈ আপলোড কৰিলোঁ বিহুৰ ওপৰত ঢোলৰ ওপৰত কিবা কিবি এনেকৈ ভিডিঅ' দিছোঁ আপোনালোকে দেখিছে চ' সেইটো হৈছে মোৰ ৰিজনটো কথাখিনি চাগে মানে ক'ব জনা নাই কিয়নো মই স্ক্ৰিপ্টুৱেলি মই কথা নকওঁ তেনেকৈ যি মনত আহে মই সেইটোৱে কওঁ চিধা কথা কওঁ মই চ' সেইটোৱে ৰিজন আছিল যে এতিয়াও মানুহে মানে বিহু বুলি ক'লে ধৰি লওক মানে নিচাসত্ব হৈ পিনে অকল বিহু কৰি উল্লাস মূলক কৰে সেইটো বিহু নহয় মানে বিহু কোৱাটো চ' বিহু কৰিব লাগে ভালদৰে কৰিব লাগে সেয়েহে মই ঢোলৰ নেগেৰা এনেকৈ ভিডিঅ' দি গৈছোঁ যাতে শিকিবলৈ চেষ্টা কৰক মানুহে আৰু এতিয়া বহুত মানুহে শিকিছেও সেইখিনি বাৰু মই এতিয়া নকওঁ বহুত মানুহে শিকিছে বহুত মানুহে মোক সহায় পাইছে মোৰ পৰা মোকো বহুত সহায় কৰিছে ছাপৰ্ট কৰিছে এই ভিডিঅ'খিনিৰ পৰা মই যোনখিনি ভিডিঅ' এতিয়া আপলোড কৰি গৈ আছোঁ কণ্টিনিউছলি চি সেইটোৱে মোৰ মেইন ৰিজন যে বিহুটো এনেকুৱা নহয় বিহুটো প্ৰকৃততে কেনেকুৱা হয় বিহুটো কেনেদৰে কৰিব লাগে তাৰ প্ৰতি মই যিমানখিনি পাৰোঁ সহজভাৱে আপোনালোকক দি যাবলৈ চেষ্টা কৰিছোঁ আমাৰ অসমীয়া সমাজত চ' আপোনালোকে সকলোৱে আদৰি লৈছে মোৰ বহুত ভাল লাগিছে আপোনালোকে বহুত ছাপৰ্ট কৰিছে মোক তাৰ বাবে মই আপোনালোকক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু এয়াই আছিল মোৰ ইউটিউব খোলাৰ ৰিজনটো আৰু এতিয়া মই আপোনালোকক ক'ব বিচাৰিছোঁ ইউটিউবটো কিমান কষ্ট হয় কেনেদৰে কৰা হয় চ' মই ইউটিউবত ভিডিঅ' আপলোড কৰোঁ আপোনালোকে দেখিছে মই সপ্তাহত বা মাহেকত মই এনেকৈ ভিডিঅ' দিব নোৱাৰিব পাৰোঁ কাৰণ মই পঢ়ি আছোঁ মই পঢ়ি থকাৰ বাবে এনেকৈ অলপ অসুবিধা হয় আহিবলৈ ভিডিঅ' বনাবলৈ চ' সেয়ে মানে মই যেতিয়াই সময় পাওঁ ঘৰলৈ আহোঁ ঘৰলৈ আহি পিনে আপোনাৰ বহুতখিনি কষ্ট কৰিবলগীয়া হয় তাৰ তদুপক্ষে মই আপোনালোকৰ ওপৰত এটা বিহু ভিডিঅ' আপোনাৰ অসমীয়া সংস্কৃতিৰ পৰা যিমান ইনষ্ট্ৰুমেণ্ট আছে সেইখিনিৰ ওপৰত এটা ভিডিঅ' আপোনালোকৰ আগত মই আপলোড কৰোঁ আপোনালোকক উপস্থাপন কৰোঁ চ' এটা ইউটিউবৰ ভিডিঅ' বনাবলৈ যাওঁতে বহুতখিনি কষ্ট হয় বাকী বহুতেই বেলেগ বেলেগ ধৰণৰ ভিডিঅ' বনায় বেলেগ বেলেগ ধৰণৰ তেওঁলোকৰ কেটাগৰিজ আছে বাট মোৰ কথাটো কৈছোঁ মোৰ বহুত কষ্ট হয় মানে কিন্তু সময় দিবলগীয়া হয় আপোনাৰ বহুতখিনি বস্তু মিলাবলগীয়া হয় স্থান বিচাৰিবলগীয়া হয় প্লেচ ভাল জেগা বিচাৰিবলগীয়া হয় তাৰ প্ৰতি লক্ষ্য ৰাখি দিন কাল চব চাই মেলি এটা ভিডিঅ' বনোৱা হয় বহুতখিনি কষ্ট হয় বহুত কষ্ট হয় এটা ভিডিঅ' বনোৱা এটা এটা ভিডিঅ' ইচ এণ্ড এভৰি ভিডিঅ' মোৰ বহুত কষ্ট হয় চ' আপোনাক মই কিয় কৈছোঁ কথাটো কিয়নো মই কষ্ট কৰিছোঁ বহুত সময় দিছোঁ বহুতখিনি কষ্ট কৰিছোঁ বহুতখিনি চেষ্টা কৰি পিনে আপোনালোকৰ আগত মই এটা ভাল যিমান পাৰোঁ যেনেকৈ সহজে দিব পাৰোঁ এটা ভাল আপোনালোকৰ ভিডিঅ' আপোনালোকক দিবলৈ চেষ্টা কৰি যাওঁ চ' আপোনালোকে মোক ছাপৰ্ট কৰিব আপোনালোকে সেইটো কৰিব বিচাৰিছোঁ চিকেনত মই আপোনালোকে যোনটো কথা কৈছোঁ মই ভিডিঅ'খিনি যে দি গৈছোঁ আপোনালোকে মোক ছাপৰ্ট কৰিব আপোনালোকৰ ছাপৰ্ট পালেহে মই মোৰ নেক্সট ভিডিঅ' মই বনাবলৈ চেষ্টা কৰিব পাৰিম আৰু নেক্সট ভিডিঅ' মই বনাই যাব পাৰিম আপোনালোকৰ ছাপৰ্টেই মোৰ সকলো আপোনালোকৰ ছাপৰ্টৰ কাৰণে মই একো নহয় আপোনালোকেও জানে এইটো ময়ো জানো আপোনালোকে বহুত ছাপৰ্ট কৰিছে অসমবাসী ৰাইজে মোক এতিয়া বহুতখিনি ছাপৰ্ট কৰাৰ বাবে মই বহুতখিনি আগবাঢ়ি যাব পাৰিছোঁ নতুন নতুন ভিডিঅ' আপলোড কৰিছোঁ চ' আশা কৰোঁ আপোনালোকে মোক আগলৈ এনেকৈ ছাপৰ্ট কৰিব আৰু
কথাখিনি অলপ ইটো সেইটো অলপ পাতলভাৱে ক'ব পাৰোঁ, কাৰণ মই এনেকৈ লিখি লোৱা নাই যে এনেকৈ ক'ম বুলি। যি মনত আহিছে মই আপোনাৰ সেইখিনি কথা কৈছোঁ। কিছুমান সমাজত পাইছোঁ মই য'ত বিহুটো বৰ বেলেগ ধৰণে তেওঁলোকে মানে চলাই গৈ আছে, সেই সেই কথাটো মই লক্ষ্য কৰি মনত আঘাত পাই পিনে মই ইউটিউব চেনেলটো খুলিলোঁ। এটা এটা ভিডিঅ' মই আপোনালোকক দি গৈছোঁ, ঢোলৰ হওক এনেকৈ হওক, যিমান পাৰোঁ মই সকলো ভিডিঅ' দি যাবলৈ চেষ্টা কৰিম সময়ে সময়ে যেতিয়া সময় পাওঁ। চ' সেইটো কাৰণটো, আৰু মই যিমানখিনি ভিডিঅ' বনাইছোঁ বহুতখিনি কষ্ট কৰিছোঁ, বহুত কষ্ট কৰিছোঁ মই, এনে ধেমেলীয়াকৈ লোৱা নাই, বহুত কষ্ট কৰি আপোনালোকক যিমান পাৰোঁ সহজভাৱে দিবলৈ কৈছোঁ। আৰু ভগৱানৰ কৃপাত আপোনালোকে মোক বহুত সহায় কৰিছে, বহুত ভাল ভাল কমপ্লিমেণ্ট দিছে। আজিলৈকে মোক তেনেকৈ বেয়াকৈ কোনো এজন মানুহে কোৱা নাই, এজন ছোৱালী বা কোনোৱে মোক কোৱা নাই বেয়াকৈ যে তই বেয়া কাম কৰিছ বা কিবা কৰিছ, চবেই মোক ভালকৈ কমপ্লিমেণ্ট দিছে। চ' সেইকাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু লগতে মই আগলৈ এটা ভিডিঅ' আপলোড কৰি যাম, আপোনালোকক দি যাম যিমানখিনি পাৰোঁ। যদি কিবা ভুল ভ্ৰান্তি হয় আপোনালোকে মোক ক্ষমা কৰিব, আৰু আপোনালোকক ছাপোৰ্ট কৰিব, আপোনালোকে মোক যিমান ছাপোৰ্ট কৰে মই সিমানে ভাল ভাল ভিডিঅ' বনাই দিবলৈ পাৰিম, আপোনালোকক মই আগুৱাই দিব পাৰিম, আপোনালোকক মই দি যাব পাৰিম। গতিকে কথাখিনি ইমানেই আছিল, কি কাৰণে খুলিলোঁ আপোনালোকক মই ক'লোঁ, কেনেকুৱা কাৰণে পৰিৱেশ পাইছোঁ মই আপোনাক সেইখিনি ক'লোঁ। আৰু তাৰপিছত এতিয়া যথেষ্ট কষ্ট কৰি পিনে মই নতুন নতুন ভিডিঅ' আপোনালোকক দি যাবলৈ চেষ্টা কৰিছোঁ। আশা কৰোঁ আপোনালোকে চাই ভাল পাব। আৰু আগৰ ভিডিঅ'খন আপোনালোকে মোক যেনেদৰে সহায় কৰিছিলে, মই এতিয়া আকৌ যেনেদৰে আহিব আপোনাৰ ভিডিঅ' আপোনালোকে সেইখিনি মোক ছাপোৰ্ট কৰিবলৈ মই আশা ৰাখিছোঁ। শেষত ইমানেই ক'ম, আপোনালোকে মোক ভিডিঅ'বোৰ চাব, যদি আপোনালোকৰ ভিডিঅ'বোৰ চাই ভাল লাগে, যদি আপোনাৰ মনত পঢ়ে যে অসীমে ভাল কাম এটা কৰিছে, তেনে আপোনালোকে প্লিজ মোৰ ভিডিঅ'বোৰ লাইক কৰিব, আপোনালোকে মোৰ ভিডিঅ'বোৰ কমেণ্ট কৰিব পাৰে, কমেণ্ট বক্সত আপোনালোকে তেওঁলোকে কমেণ্ট কৰিব পাৰে। তাৰপিছত আপোনালোকে যদি আৰু ভাল লাগে তেতিয়া ভাবে যে অলপ ছাপোৰ্ট কৰোঁ, তেনেহ'লে আপোনালোকে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব, আপোনালোকে শ্বেয়াৰ কৰিলে আৰু মানুহে চাব, আৰু মানে মোক ছাপোৰ্ট কৰিব, আৰু আপোনালোকে সকলোবোৰ ছাপোৰ্ট পালেহে মই মোৰ নেক্সট ভিডিঅ' মই বনাই যাবলৈ চেষ্টা কৰিব পাৰিম, আগবাঢ়ি যাব পাৰিম। গতিকে শেষত ইমানে ক'ম, সকলো অসমবাসী ৰাইজে আমাৰ অসমীয়া সংস্কৃতি আদৰি লওক, আপোনালোকে নিজৰ নিজৰ অকল অসমবাসী নহয় মানে সকলোৱে যিমান জনগোষ্ঠী আছে আপোনালোকৰ নিজৰ নিজৰ কালচাৰবোৰ আপোনালোকে আদৰি লওক, আপোনালোকে উৎসাহ যোগাওক, যোনবোৰে জানে আনক শিকাওক, সৰু ডাঙৰ সকলোকে শিকাওক, প্ৰেৰণা দিয়ক, তেতিয়াহে আমাৰ অসমীয়া অসমৰ অসমীয়া সংস্কৃতিবোৰ জীয়াই থাকিব। আৰু এটা কথা ক'ব বিচাৰিছোঁ, এইখিনি বস্তু আমি যদি সকলোকে চলাই যাওঁ ন, এই ধৰ্মৰ লগত কিছুমান ৰিলেটেড যোনবোৰ কাজিয়া হৈ থাকে, এই সকলোবোৰ কাজিয়া নিমিষতে মাৰ যাব। আপোনালোকে কিছুমানে বুজি নাপাব পাৰে কথাটো কিয় কৈছোঁ, বাট আপোনালোকে চেষ্টা কৰি যাওকচোন, এইবোৰ শিকিবলৈ চেষ্টা কৰক, কৰি যাওক, সংস্কৃতিৰ হকে কালচাৰ হকে আপোনালোকে কাম কৰি যাওক, চাব ধৰ্ম বুলি একো যুদ্ধ নহ'ব, একো কাজিয়া নহ'ব, আমাৰ অসমতে হওক দেশতে হওক, আপোনালোকে নিজৰ কালচাৰটো ভাল পাওক, মৰম কৰক, তাৰ প্ৰতি কাম কৰি যাওক, চাব আমাৰ অসমখন এদিন সুৰক্ষিত হ'ব, বহুতখিনি ক্ষেত্ৰত সুৰক্ষিত হ'ব। চ' গাইজ থেংক ইউ আপোনালোকে মোক ইমান ছাপোৰ্ট কৰাৰ বাবে, মোৰ ভিডিঅ'সমূহ চাই পিনি আপোনালোকে বহুত ছাপোৰ্ট কৰিছে, আৰু আগলৈ ছাপোৰ্ট কৰিবলৈ আশা ৰাখিছোঁ। চ' আজিলৈ ইমানেই ক'ম, আৰু যদি আপোনালোকে মোক কিবা ক'বলগীয়া থাকে, আপোনালোকে যদি মোক যদি কণ্টেক্ট কৰিব বিচাৰে, তেনেহ'লে আপোনালোকে মোক ফেচবুকত বিচাৰিব পাৰে, ফেচবুকত আপোনালোকে অসীম জ্যোতি বৰুৱা বুলি চাৰ্চ কৰিব, আপোনালোকে মোক পাব। আৰু যদি ইনষ্টাগ্ৰামত কিবা থাকে, ইনষ্টাগ্ৰামত আপডেট দি থাকোঁ, আপোনালোকে চাব পাৰিব, ইনষ্টাগ্ৰামত আপোনালোকে চাৰ্চ কৰিব YouTube/আসাম, আপুনি মোক পাব। থেংক ইউ।